আপুনি সংবাদ মেলত উল্লেখ কৰিছিল যে বন্দনাই হয়তো বিভিন্ন ধৰণৰ কাৰণৰ কথা উল্লেখ কৰিছিল, মটিভটো কি হ'ব পাৰে তেনে ধৰণৰ কথা উল্লেখ কৰিছিল। আৰু এটা কথা আপোনাৰ পৰা আমি জানিব বিচাৰিছিলোঁ যে বন্দনাই নিজেই এই হত্যাকাণ্ডত নিজেই জড়িত হৈ থকা বুলিও আমি শুনিছিলোঁ। গতিকে সঁচাকৈ তাই নিজেই জড়িত হৈ আছিল নে, মানে কাটি কাটি টুকুৰা টুকুৰি কৰা এইবিলাক কাম তাই নিজেই কৰিছিল নে? আচলতে এনেকুৱা ধৰণৰ কথা ক'বলৈ খুব মানে নিজকে বেয়া লাগে, কিন্তু গোটেই হত্যাকাণ্ডটোত বন্দনা কলিতা বুলি যিগৰাকী মহিলা তেওঁ প্ৰথমৰ পৰা জড়িত হৈ আছে আৰু এই হত্যাকাণ্ড প্ৰত্যক্ষভাৱে তেওঁ কৰিছে লগত দুজন সহযোগী লৈ, আৰু তেওঁ স্বীকাৰ কৰিছে। যোৱাকালি যেতিয়া আমি আকৌ তেওঁৰ লগত বহিছোঁ, তেওঁ প্ৰতিটো ষ্টেপ কেতিয়াৰ পৰা তেওঁলোকৰ সম্পৰ্ক বেয়া হ'ল, তেওঁৰ মনত কি কি ক্ৰিয়া কৰিলে, শাহুৰ লগত কি লাগিলে, তেওঁ হাজবেণ্ডৰ লগত কি লাগিলে, তাৰপিছত তেওঁ কেতিয়া সিদ্ধান্ত ল'লে যে তেওঁ এনেকুৱা এটা কাম কৰি দিব, আৰু প্ৰথমটো কৰাৰ পিছত পিছৰটো কেনেকৈ কৰিলে, তেওঁ প্ৰতিটো ষ্টেপ আমাক কৈছে। আৰু এই গোটেই অপৰাধটোৰ যি মধ্যমণি বুলি ক'ব লাগিব, মধ্যমণি হ'ল বন্দনা কলিতা বুলি যিগৰাকী মহিলা অভিযুক্ত, আমাৰ বৰ্তমান পুলিচ কাষ্টডিত আছে তেওঁ, আৰু তেওঁৰ লগতে দুজন সহযোগী হ'ল অৰূপ ডেকা আৰু ধন্তি ডেকা।